এইখন হইছে আমাৰ খুড়া হতৰ ঘৰ আৰু পিছফালে পুখুৰী আছে পুখুৰী লৈকে গৈ আছো এতিয়া তো পাঁচটানি আছে বুলে তো মোৰ আহোতে দেৰি হৈ গ'ল এতিয়া মাছ চাওঁ কি কি টানি আছে তো এইটো এটা পুখুৰী হয় আৰু সিফালে এটা আছে দুটা পুখুৰী আছে ডাঙৰ ডাঙৰ তো এই আমাৰ খুড়া খুড়া কি কৰি আছে মই সেই মাছৰ অলপ দানা দি আছো অ দানা দি আছে তো কি দানা ইয়া এইটো কি কি বুলি কয় চিমি না চিমি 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 দানা অ চিমি দানা ন তো ইয়াতে ইয়া চাওক মাছবিলাক ইয়া আহিছে কি মাছ ইয়া এই গ্ৰাছ কাট আছে গ্ৰাছ কাপ আছে সিলভার আছে ব্রিকেট আছে তো কিমান মান মাছ আছে এটো পুখুরীত এটি এনে টোটাল এটো কব নোৱাৰি হ তাৰ মানে চাৰিটাই দি চাৰে ছয় কুইণ্টল মাছ দিয়া গৈছে অ চাৰিটাই পিছে চাৰে ছয় কুইণ্টল দিয়া গৈছে এইটো এটা ডেৰ কুইণ্টল মান মাছ আছে আৰু সেইটো এটা দুই কুইণ্টল মান আছে আচ্ছা আৰু মাজতটোত আছে ডেৰ কুইণ্টল মাছ তো টোটেল চাৰিটা পুখুৰী আছে তো দুটা পুখুৰী এইটো চাইডে আৰু ৰাস্তাৰ কাষত আছে দুটা ডাঙৰ ডাঙৰ পুখুৰী তো আপোনালোকক গোটেইকেইটা পুখুৰী দেখুৱাম তো এতিয়া ইয়াতে দানা দি আছে গোটেইখিনি মাছ আহিছে চাই ভাল লগা হৈছে তো দানা সদায় দিয়ে না সদায় দিয়া যায় অঁ সদায় দিয়া যায় ন কেই টাইম দিয়ে এক টাইমে অঁ দুই টাইম দিয়ে কেতিয়াবা এক টাইম দিয়া যায় অঁ কিনা দানা দিয়ে নে কিনা দানা চিমি দানা ন অঁ কি বেগ আনে ন এয়া মই অলপমান দি দিওঁ দানা অঁ এইয়া এনেদৰে আহি থাকে মাছখিনি তো এইটো খালৰ পৰা মাছ সেইটো খালত দিছে মোৰ আহোঁতে দেৰি হৈ গ'ল দেখা নাপালোঁ তো বহুত মাছ উঠাইছিল বোলে আৰু এই পুখুৰীটোৰ লগতে গাহৰি ফাৰ্মো আছে আপোনালোকক নতুনকৈ বনাই থাকোঁতে এই ফাৰ্মখন দেখুৱাইছিলোঁ আৰু এতিয়া গাহৰি ভৰাইছে ইয়াতে তো এই হেমচা দুটা আছে ইয়াতে ডাঙৰ হৈছে তো এই দুটা হেমচিয়াৰ আৰু সিফালো আছে তো কেবিন এনেদৰে বনাইছে তো এইটো য়ক্সিয়াৰৰ ক্ৰছ চাগে য়ক্সিয়াৰৰ ক্ৰছ আৰু ইফালেও আছে হেমচিয়াৰ দুটা হেমচিয়াৰ আছে দানা কোনে দিয়ে তই দিয়া নেকি তো ইয়াতে ছয়টা গাহৰি আছে ছয়টাও খাহী গাহৰি আছে বৰ্তমান তো খাহীয়ে বহিছে এইকেইটা কেবিন খালি আছে আৰু এওঁলোকে মাছ টানি আছিল মাছ টানি আছে চব এইবিলাক কৰ্মচাৰী আমাৰ কৰ্মচাৰী মাছ উঠাইছে ন ইয়াৰে পৰা আৰু উঠাব ন কিমান মান উঠাইছে ইয়াৰ পৰা চাৰি কুইণ্টল মান উঠিলে আৰু এতিয়া ইয়াত উঠাম পাঁচ কুইণ্টল মান অঁ চাৰি কুইণ্টল মান উঠাইছে চব গ্ৰাছ কাট ন চব গ্ৰাছ তো এইটো খাল পুৰণাই আছিল খান্দি কেনে ওখ কৰিছে এইবাৰ আৰু এইটো এটা নতুনকৈ খান্দা খাল তো পুখুৰী পাৰত এইবিলাক খেতি কৰিছে জিকাৰ গছ এইবিলাক ৰুইছে ইয়াৰ জিকা লাগিছে ইয়াৰ চক জিকা এইফালে এটা ইমান ডাঙৰ জিকা দেখিছোঁ এইটো বিধানৰ কাৰণে থৈছে কি জানি ঘূৰাই হৈছে আৰু সজনা গছ বহুত কিবা কিবি গছ আছে কলগছো আছে এইবোৰ কল লাগি আছে কলবিলাক চাওক চব কল লাগি আছে টুকে টুকে তো এনেদৰে আগলৈকে আছে বহুত কলগছ আছে তো এনেদৰে নেটখিনি টানিছে চানক্য দা চানক্য দাদা এতিয়া থাকি কাম কৰি থাকে চোৱা চিতা কৰি থাকা না মাছবিলাক আধাৰবিলাক চানক্য দাদাই দিয়ে তো মানে এই প্ৰচেছটো নেটিং কৰা বুলি কয় মাহত এবাৰ কৰে এই প্ৰচেছটো মানে এটা জেগাতে যদি মাছবিলাক থাকে তেতিয়াহ'লে বিজলুৱা হয় আৰু পুখুৰীটো অলপ লেতেৰা হয় সেইকাৰণে মাছবিলাক মানে ট্ৰেঞ্চফাৰ কৰি থাকে মাহত এবাৰকৈ তো এনেদৰে নেটিং কৰা বুলি কয় তো ৰটেশ্যন কৰা বুলিও কয় তো এইটো প্ৰচেছত নেট টানিব লাগে তো ইফালে এজন থাকে আৰু সিটো পাৰে এজন থাকে আৰু তলেদিও টানি আছে আৰু খুৰে এই ইয়াতে মাছ দিয়াটো কেইমাহমান হ'ল এতিয়া মাছ দিয়া আমাৰ জেঠৰ জেঠ মাহত দিয়া গৈছে জেঠ মাহত মোটামুটি চাৰে ছয় কুইণ্টল মাছ দিয়া গৈছে আমাৰ পুৰণা আছিল এক কুইণ্টলমান মাছ আৰু সেই আধা কিলো এক কিলোত এক কিলো তিনিটা চাৰিটা কৰি উঠা আছিল সেনেকুৱা চাইজৰো আছে সেনেকুৱা চাইজৰ আছে দুই কুইণ্টল মাছ এতিয়া হৈছে সেইটো একোটাত একোটাত মোটামুটি আঠশ আধা কিলো সেনেকুৱা ওজনত হৈছে সেইবিলাক মাছ আৰু সেইটো এটা ফিচাৰীত দিয়া গৈছিল মোটামুটি ডেৰ কুইণ্টল ৰূপচান্দা অকল ৰূপচান্দা দিয়া গৈছিল
এটি মোটামুটি 100-800 গ্রাম এনেকুয়া ওজনত দিয়া গেছিল এতিয়া তার একুটাতে আধা কিলো 250 এনেকুয়া সাইজৰ হৈ গেছিল বানপানী এবাৰ কেনেকুৱা হৈছিল ইয়াতে পানী বিৰাট পানী প্ৰকাণ্ড পানী আছে বাপ রে এইবিলাক পানী উঠা নাই কিন্তু মানে দেৰ হাতমান তলত আৰু ওপৰত আছিল আৰু কিন্তু সেইটো মঠাৰিটো এই যে বানাত যে বহা গৈছে সেইটো ভাঙিছিল আমি তাত অলপ চলপ মাছ গেলিও বৰ বেছি মাছ যাব পৰা নাই খহি গৈছে মঠাৰিটো লগে লগে বানা দি দিছে লগে লগে বানা দিয়া গৈছে কিন্তু মঠাৰিটো খহি গৈছে অঁ খহি গৈছে আৰু ঠিক কৰিব লাগিব সেই মঠাৰিটো এইবাৰ আৰু খৰালি বাকী বেলেগ মঠাৰি ভাঙা নাই আৰু মঠাৰি ভাঙা চক মাছবোৰ এনেদৰে আছে নেটৰ ওপৰত তই ছেকেণ্ডবাৰত এই সৰু মাছখিনি উঠিছে প্ৰথমবাৰতে ডাঙৰখিনি উঠাইছিল তেনেদৰে এটা ছাইডৰ পৰা নি থাকিব লাগিব জমা কৰিব এটা জেগাত তো খুড়া এইবিলাক কি মাছ হয় মাছৰ পোনা হয় এইবিলাক ডাঙৰ বিলাক এৰি দিছে নেকি ডাঙৰ বিলাকো এৰি দিছো আগতে তাৰমানে ডাঙৰ কিলো তিনিটা চাৰিটা কৰি উঠা আছিল ইয়াকে নেট কৰা বুলি কয় মাছৰ তাত কি বিজলুৱা হয় নেকি নেটিং কৰিলে বিজলুৱা বিলাক কাটা যায় মাছ বিলাক ভালে থাকে তো একমাহ দুই মাহৰ মূৰত কৰিলে হয় একবাৰ বেমাৰ নহয় গ্ৰাছ ন যোৱা বছৰ দিছিলোঁ আধা কেজি বেছি হৈছে না আধা কিলো হৈছে ৰূপচন্দা কেইটা ক'ত দিব নেক্সট খালত দিব তো ৰূপচন্দা এৰোতে প্ৰথমতে 100 গ্ৰামমান আছিল এতিয়া আধা কিলোমান হৈছে হান্দিত চব ৰূপচান্দা আছে এই ৰূপচান্দাখিনি এইটো হালত এৰি দিব তো চাওক কিমান ধুনীয়া ধুনীয়া ৰূপচান্দা চাওক ৰূপচান্দা ধুনীয়া ধুনীয়া আধা কিলোমান হৈছে এতিয়া ইয়াতে এৰি দিব তো ময়ে এৰি দিওঁ এইটো তো এনেদৰে ট্ৰেঞ্চফাৰ কৰি থাকে এটা খালৰ পৰা এটা খাললৈকে তো নেটিং কৰা বুলি কয় তো বিজলুৱাখিনি নোহোৱা হয় এনেকুৱা কৰিলে আৰু ইয়াৰ চোতালৰ আগত এইটো এটা পুখুৰী তো ইয়াতো মাছ আছে এইটো পুখুৰীটো তো এইবাৰ ইয়াতে নেটিং কৰিব আৰু ইয়াৰ চাওকচোন ইয়াতো কিবা কিবি ৰুইছে ইফালে অমিতা আৰু ভেন্দি কিবা কিবি ৰুইছে আৰু ৰাস্তা কাষতে এইবিলাক ভেন্দি লাগি আছে ধুনীয়াকৈ চাওক কিন্তু ইয়াতে বানপানী হয় কাৰণে এইবাৰ চব্জিবিলাক ভালদৰে নহ'ল এইবিলাক ভেন্দি লাগি আছে আৰু অমিতাবিলাক লাগিব আৰু কেইদিনমান পাছত তো এনেদৰে পুখুৰী পাৰবিলাকত চব অমিতা ভেন্দি
জিকা এবিলাক তুলি থৈছে কলকসু ৰৈছে তো এনে দৰে সারিতা পুখুৰীটো নেটিং কৰি থাকে মাহত এবাৰ বা দুমাহৰ মূৰতো কৰে এনে দৰে নেটিং মাছ আছে না নাই মাছ আছে না নাই অলপ অলপ আহিছে না তো এনে দৰে টানি আছে নেটেদি তো এটা কোণত উঠাব মাছখিনি তো আমার খুড়াহতর এই পুখুরী বরপেটা ডিস্ট্রিক্টর কাসকুড়ি পামত আছে কারোবাক যদি মাছর পোনা লাগে তেতিয়াহলে যোগাযোগ করব পারিব মই ফোন নাম্বার দি দিব আপনাদের যোগাযোগ করব এনেদরে মাছর পোনা বিলাক বিক্রি করা হয় তো এই রাস্তার কাছে দুটা পুখুরী আছে এইটো এটা সরু পুখুরী আর এটা একটা ডাঙর পুখুরী তো এবার এই পুখুরী টানিব এই ডাঙর পুখুরীত ইয়াতে ডাঙর ডাঙর মাছ আছে তো বহুত ডাঙর পুখুরী হয় তো নেটবিলাক এনেক দাঙি আনব লাগে তো পুখুরীর পারে পারে বহুত সবজি গছ রয়েছিল কিন্তু এবার বানপানীত সব মরি গেছে হাপতে মরি গেছে তো এইবিলা চাব পারে অমিতার গছ জলকিয়ার গছ তো বহুত কিবা কিবি গছ রয়েছিল কিন্তু এবার বানপানীতে মরি গেছে সবজিবিলাক তো জলকিয়াও লাগিছে দুই এটা আর এই পুখুরী পারত দানা আনিয়ে থাকে মাছের কারণে এ থাকি থাকে বস্তার ভিতর আছে বস্তার ভিতর এনেদরে আছে বহুত ডাঙর এরিয়া হয় তো মথাউরিবিল হয়ে গেছে নতুনক বনোয়া হয় এবার বানপানীত সব হয়ে গেছে আর ওইফালে হালধি গছ রয়েছে হালধিখিনিও ধুনিয়া হয়েছে তো এই পুখুরীটো নতুনক খান্দা হয় কারণে অল্প টাইম লাগিছে জাল টানাতে তলত মানে চপরাবিল আছে তাতে লাগি গেছে জালবিল আর ওই শিপাবিল আছে গছর শিপাবিল আগতে মানে এখানে সব জঙ্গল আছিল তো খান্দি কেনে পুখুরী বনায় দিছে সেই কারণে এই তলত শিপাবিল আছে তো এই জালবিল তলত লাগি গেছে কারণে অল্প দেরি লাগিছে তো আজি ভিডিওটো ইমানেই আছিল আপোনালোকক আমাৰ খুড়াহতৰ পুখুৰী কেইটা দেখুৱালো তো ভিডিওটো চাই আপোনালোকে কেনেকুৱা পাইছে কমেণ্টত জনাই দিব আৰু মাছৰ যদি পোনা লাগে তেতিয়াহ'লে আপোনালোকক মই কণ্টেক্ট নাম্বাৰ দি দিম আমাৰ কাছকুৰি পাম হয় তো বৰপেটা ডিষ্ট্ৰিক্ট আপোনালোকে যোগাযোগ কৰি ল'ব তো ভিডিওটো চাই আপোনালোকে কেনেকুৱা পাইছে কমেণ্টত জনাই দিব ভাল লাগিলে লাইক এটা কৰি দিব কমেণ্ট কৰি দিব নেক্সট ভিডিঅ'ত আকৌ লগ পাম আজিলৈ বাই বাই।